অন্য খবৰৰ মাজলে আহিছো দুধনৈৰ 17 নং ৰাষ্ট্ৰীয় ঘাইপথত ভয়ংকৰ পথ দুৰ্ঘটনা সংঘটিত হৈছে তীব্ৰবেগী আল্ট্ৰ বাছে মহতিয়াই নিলে বাইক আৰোহীক দুৰ্ঘটনাত চিতাতে নিহত হৈছে দীপজ্যোতি কলিতা নামৰ যুৱকজন দুধনৈ আৰক্ষীয়ে জব্দ কৰিছে বাছখন ঘটনাস্থলীৰ পৰা যুৱকজনৰ মৃতদেহ উদ্ধাৰ হৈছে নিহত দীপজ্যোতি হৈছে ঘৰ ৰংজুলিত বুলি জানিব পৰা গৈছে দুধনৈৰ 17 নং ৰাষ্ট্ৰীয় ঘাইপথত ভয়ংকৰ পথ দুৰ্ঘটনা আৰু আমি যদি চাওঁ অগা পিছাকৈ দুটা দিনত কিন্তু দুধনৈ এতিয়ালৈকে তিনিটাকৈ ভয়ংকৰ পথ দুৰ্ঘটনা সংঘটিত হৈছে কালিৰ দিনটোতো আমি এনেধৰণৰ এটা খবৰে জনাইছিলোঁ যত রাগ চাই উভতি অহার সময়তে যুবকর মৃত্যু হয়েছিল এনে ধরনের দুর্ঘটনার বহতয় আর আজিও আমি এই খবর জানাইছো এ কালি নিশার খবর যত এক আর এক পথ দুর্ঘটনা সংঘটিত হয়েছে যত তীব্রবেগী আল্ট্রা বাসে মহতিয়াই নিলে বাইক আরোহীক থিতাতে নিহত হল দীপজ্যোতি কলিতা নামৰ যুৱকজন ইতিমধ্যে বাছখন জব্দ কৰা হৈছে ঘটনাস্থলীৰ পৰা যুৱকজনৰ মৃতদেহ উদ্ধাৰ কৰা হৈছে যুৱকজনৰ পৰিচয় পোৱা গৈছে তেওঁ হৈছে দীপজ্যোতি কলিতা যাৰ ঘৰ ৰংজুলিত তাতে ট্ৰাক এখন ৰখাই থোৱা আছিলে আমাৰ চৰাইমাৰী আৰু হেৰিৰ ওচৰত নিদানপুৰ হয় তাৰে ওচৰৰ মাজত ট্ৰাক এখন ৰখাই থোৱা আছিলে ৰাস্তাৰ মাজতে এতিয়া বাছখনে গুৱাহাটীৰ ফালৰ পৰা আহি ট্ৰাকখন অভাৰটেক কৰিব ওলাওঁতে সন্মুখৰ পৰা এইফালে দুধনৈ ফালৰ পৰা যোৱা বাইক এখনৰ দুখনৰ মাজত মুখামুখি সংঘৰ্ষ হয় ফলত বাইক আৰোহীজন নিহত হৈছে